ড্ৰেছ কৰি আছোঁ ধুনীয়াকৈ, এজেগাত যাওঁ মানে এটা ভাল সম্পত্তি লোৱা হ'ব, আজিও এটা সুন্দৰ ভিডিঅ' হ'ব, আপোনালোকে চাই থাকিব। আৰু এই শুভ মুহূৰ্তত বিজু ব্লগলৈ স্বাগতম জনাইছোঁ সকলোকে। কি খবৰ, ভালে আছে চাগে? য়েছ, মজা, এটা ভাল ভিডিঅ' হ'ব, স্কিপ নকৰাকৈ উপভোগ কৰিব। যদি প্ৰথম ভিডিঅ' চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আমি মানে এফালে গৈ আছোঁ, এফালে মানে ক'ত যাম, যাম এজেগাত এটা সম্পত্তি ল'বলৈ ওলাইছোঁ, ভাল সম্পত্তি, কি লোৱা হ'ব চাই আৰম্ভ কৰিব যাত্ৰা। আছে লগত মোক ওলালেতো, চাগে অকণমান লাগে মানে, বাকচটোত সোমাইছোঁ, ঠিকে কেছ নাছিলে মানে, সেইকাৰণে কেইটামান হাতত কেঁচু লৈ ল'ব লগা হৈছে। ফ্ৰেণ্ডছ, আহি আহি আমি এটা জেগাত অকণমান ৰওঁ, অকণমান নাগাওঁ। আমি এপাক ইয়াতে সোমাই চাওঁ টাটা মটৰ সোৱণশিৰিত। পুচ পুচ কৰিব লাগিব, মাও চাও নাই যেন পাইছোঁ ঠিকৰ। আহিছোঁ টাটা মটৰ্ছ, লখিমপুৰৰ টাটা মটৰ্ছ। ফ্ৰেণ্ডছ কিয় আহিছোঁ, অকণমান ৰিণিক ৰিণিক চাগে গম পাইছে, অকণমান ঢিমিক ধামাককৈ। পিণ্টু পিণ্টু আহিলা, মৰ্ণিং, কিমান কি আগবাঢ়িছে? আগবাঢ়িছে, অকণমান বহি লৈছোঁ। এই আমাৰ লগত আহিছে মৰিয়া শহুৰ দেউতা, এই আমাৰ দুৰ্লভ, মজা। এতিয়া মানে অপেক্ষাত অকণমান সময় আমি বহিব লগা হৈছে, বহি আছোঁ অকণমান অপেক্ষা, ভাল কামৰ কাৰণে অপেক্ষা কৰিবলৈ ভালেই লাগে ন। কিয় আহিছোঁ আপোনালোকে নিশ্চয় গম পাইছে, অকণমান ভিডিঅ'টো চাই ৰিবন কিয় লাগিছে গম পাইছে। এই গাড়ীখন নিবলৈ আহিছোঁ আপোনাৰ টিয়াগো XT অপশ্যনেল, ভাইটিতে লাগি আছে এক্সেছৰি কামত। এইভাগ সম্পত্তিকে আমি নিবলৈ আহিছোঁ আজি, টাটা টিয়াগো XT অপশ্যনেল, হোৱাইট কালাৰ, ডেলিভাৰী দিব আৰু এতিয়া। ফ্ৰেণ্ডছ, ইয়ালৈকে আহিলোঁ সেইকাৰণে টাটা মটৰ্ছত, লখিমপুৰৰ সোৱণশিৰি টাটা মটৰ্ছত এই টাটা টিয়াগো গাড়ীখন নিবলৈ। আৰু আপোনালোকে যদি টাটা টিয়াগো চলাইছে কেনেকুৱা পাইছে জনাবচোন, টাটা টিয়াগোৰ এক্সপিৰিয়েঞ্চ ইমান নাই। একচুৱেলি গাড়ীখন মই লোৱা নাই, মোৰ খোলালিটোলৈ লোৱা হৈছে, আমাৰ সৰু দেউতাই লৈ দিছে। আহিছোঁ, আমাৰ ৰাইজো আহিছে। বাবু এই ফেলে গাড়ি, এইয়া ৰাইজ আহিছে, অঁ এইফালেও আহিছে আমাৰ এওঁ এওঁ ন, গাড়ী নিবলৈ বুলি আহিছে, এয়া শাহুমা, এয়া উঠিলে একদম, ৰিবন চিবন লগাই দিছে, নতুন গাড়ীত মোমো উঠিলে। কেনেকুৱা নতুন গাড়ীত উঠিছে, আকৌ প্ৰথম উঠিছে, কেনেকুৱা লাগিছে, মজা লাগিছেনে? বাবু কেনেকুৱা লাগিছে, বাবু মজা নে, ঠিকে আছেনে? আমাৰ গাড়ী নিবলৈ অহা ইয়াৰ পৰিয়াল সকলো, চব মামা, মা,
Babu got Babu se hera ulwa nahi. Babu. Ifala se. Hey Babu. Hey phara ulai se Babu. Babu. Ekam sa je. Babu kena kala ise na. Tumre ini bono je. Alai. Mota lagi se ne? Mota. Ha mota. Ahiye tumi korbo hisila prothome koi diasu. Driver se driving. Ho jaba. Driver tumi koi jaba ni. Ha kone drive korbo. কোনে করব কইনি বলবা দাগালা বানিলা সে গাড়িখনত আমার হেল্প কৰিছে আমার পিন্টু পিন্টু দেবনাথ হ্যাঁ নমস্কার নমস্কার পিন্টু দেবনাথ মানে ইয়ার কথা কিলো ভাল লাগিলে প্রথম আরম্ভনি পুরা ইয়ার লগত কানেকশন কৰি আছে তো টাটা গাড়ি লোৱা নাই তেলে আমার লক্ষ্য পুরা এই ইয়ার লগত কথা পাতিলো ভাল লাগিলে কিবাটা ভাল লাগিলে মানে এতিয়া গাড়িখন ইয়ার দ্বারা লৈ আছো ই যথেষ্টখিনি হেল্প কৰিছে আৰু আপোনালোকে যদি গাড়ি লব বিচাৰে ন টাটা যদি গাড়ি লব বিচাৰে পিন্টুৰ লগত কানেকশন কৰিব পাৰিব একদম ভাল লৰা ভাল ইয়া তেল ভৰাইছে আৰু গাড়ি মেন সেটা গাড়িখন ডেলিভাৰী লবৰ সময় হৈছে আমাৰ এই কাৰণে এতিয়া এটা ধুনিয়া ফৰ্মেলিটিজ আছে আমাৰ ইয়াতে ডেলিভাৰী দিয়াৰ সময় এনেকৈ ধূপ চুপ জ্বলাই দেখি দেখি জ্বলাই এটা মানে কেক কটা চেলিব্ৰেশ্যন আছেতো এইটো কৰি আছে প্ৰস্তুতি কটা পর্ব চলি আছে যেহেতুকে গাড়ি ডেলিভারি হব ন আমার মালিক নিয়ে লাগি গেছে পিন্টু খুয়াই দিয়া পিন্টু পিন্টু খুয়াই দিয়া হব ন কিয় না খাই নাকি কেমেৰামেন ঢেৰ হৈ গৈছে ইয়াত অঁ ঠিকে আছে কেমেৰা মই নোচোৱা হ'লেও হ'ল ফ্ৰেণ্ডছ এতিয়া আমি গাড়ীখন উলিয়াই লৈ যাম গাড়ীখন অলৰেডি আমি ডেলিভাৰী লৈছোঁ আমাৰ চাবি তাবি দিলে পিন্টু আমি পিন্টুক থেংক দিছোঁ ভাল লাগিলে পিন্টু থেংক ইউ আমি আকৌ যদি টাটা মটৰ্ছত আহিব লগা হয় মই কানেকশ্যন কৰিম ন পুনৰবাৰ কৈছোঁ যদি আপোনালোকে টাটা মটৰ্ছত গাড়ী চুজ কৰে আমাৰ পিন্টুৰ লগত যোগাযোগ কৰে ঠিক আছে